অঁ আমিতো দেখিছে, আমি ইয়াত আহিছোঁ, আমি কালি আমাৰ দুখন আমাৰ যিখনত আমি তাতে আমাক যিটো নিৰ্দেশনা দিছে সেই নিৰ্দেশনাৰ মৰ্মে আমি ইতিমধ্যে আমি ইয়াত আহি পাইছোঁ আমি, আৰু আমাৰ যি চব ডিভিজন এডমিনিষ্ট্ৰেশ্যন তেখেতসকলে অলৰেডি প্ৰিপেয়াৰ কৰি আছে। যিমান ইয়াত ধৰক পেচেঞ্জাৰ ভেহিকেল মানে প্ৰাইভেট ভেহিকেল যিমান পাৰ হৈ যাব তেখেতসকলৰ ভেহিকেলবিলাকক প্ৰত্যেকখন ভেহিকেলৰ মানুহবিলাকক আমি ক'ভিড টেষ্টিঙৰ কাৰণে আমি ইয়াত ব্যৱস্থা কৰা কৰিম। আৰু সেই গোটেই ব্যৱস্থাখিনি আজি মানে চোৱা চিতা কৰিবলৈ আমি কেনেকৈ ধৰণে কৰিম, কিয়নো এইটো ডাঙৰ এটা হিউজ এটা হেৰি এটা মানে কাৰ্যসূচী, সেই কেনেকৈ ধৰণে কৰিম, কি ধৰণে কৰিম, মিটিং চেট লাগিব, ডক্টৰ টীম লাগিব, ৰাউণ্ড ক্লক হ'ব লাগিব, অহৰহ 24 ঘণ্টাই হ'ব লাগিব, আৰু গোটেইখিনি আমি ক'ভিড প্ৰট'কল মানি পেলাই কৰিব লাগিব। সেই গোটেইখিনি যিখিনি আমাৰ পৰিকল্পনা সেইখিনি আমি ইতিমধ্যে আমি কৰিব লৈছোঁ এমাৰজেঞ্চি বেচিছত, সেইকাৰণে আমি ইয়াত আহি পেলাই আমাৰ এছ পি চব আমাৰ এছ ডি চিল আছে আৰু এছ ডিটো আছে, আমি গোটেইখিনি ইয়াত আহি পেলাই কি ধৰণে আমি আৰম্ভ কৰোঁ তাৰে আমি তাৰিখটো ঠিক হৈছে নেকি কেতিয়া পৰহিৰ পৰা আমি কৰিম বুলি ভাবিছোঁ। স্যার যোৱা বছৰ দেখা গৈছে যদি কোনোবা চালক বা যাত্রী কোভিড পজিটিভ ধরা পড়ে সেই ক্ষেত্রে তার বিরুদ্ধে কি ব্যবস্থা লব? সেইটো আমি সেই ব্যবস্থা সেই গোটেইখিনি কথাই আলোচনা করলে আমি দেখি ডেফিনেটলি এজন মানুষ যদি কোভিড পজিটিভ হয় তেখেতক আমি আমি হসপিটালাইজ করবলে আমি ব্যবস্থা করি, আৰু তেখেতৰ যদি সিমটমস না থাকে আসিমটমেটিক হয় তেখেতক ধরো আমি আমার কোভিড কেয়ার সেন্টারে রাখি, আর যদি তার সিরিয়াস হয় তো আমি ধরো বেটার ট্রিটমেন্টের কারণে আমি আমার ধরো যদি আমার ব্যবস্থা আছে তাহলে আমি কোৱাৰেণ্টাইন ঠিক নহয়, একচুৱেলি কোৱাৰেণ্টাইন কেম্প বুলি নহয়, কোৱাৰেণ্টাইন আমাৰ সেই সময়ত যেতিয়া আমাৰ হৈছিল যোৱা বছৰ মই আছিলোঁ যোৱা বছৰ, তেতিয়া ধৰক মানুহ তেখেতসকলৰ মানে আচলতে যিখিনি মানে যিকোনো মানুহক আমি প্ৰথমতে কোৱাৰেণ্টাইন কৰি থৈছিলোঁ, তাৰপিছত টেষ্টিং কৰিছিলোঁ, আৰ টি পি চি আৰ টেষ্ট কৰি পেলাই তেখেতসকলৰ পজিটিভ মানুহখিনিক আমি ৰাখিছিলোঁ, আৰু যিখিনি ধৰক নিগেটিভ হৈছে আমি এৰি দিছিলোঁ। সেইটো ধৰক তেনেকৈ নহয়, এবাৰ ইয়াত ধৰক যিখিনি মানুহ ধৰক হেৰি হ'ব মানে একো নাই ধৰক মানে নিগেটিভ তেখেতসকলে একো নাই, পজিটিভ মানুহখিনিৰ ক্ষেত্ৰতে সেইটোৱে কৈছোঁ আমি ধৰক যিখিনি মানুহ আমাৰ হেৰি হ'ব মানে আমাৰ আক্ৰান্ত হ'ব বুলি আমি ধৰক আমি টেষ্ট কৰাৰ পিছত গম পাম তেখেতসকলক আমি সেই ব্যৱস্থামতে সেইটো আমি তেখেতসকলৰ চিকিৎসা কৰিব ব্যৱস্থা কৰিম। খালি এইখিনিতে মই আৰু এটা কথা আপোনালোকে সোধাৰ আগতে ক'ব বিচাৰিছোঁ, গতিকে ডাঙৰ কথা হ'ল আমাৰ আমি এইখিনিতো কৰি আছোঁ, লগতে মই মিডিয়া মোৰ সন্মানীয় প্ৰতিনিধিসকলৰ দ্বাৰা মই ক'ব বিচাৰিছোঁ, যোৱাবাৰ আমি গোঁসাইগাঁৱত আমি একেবাৰে সফলতা পাইছিলোঁ এটা সময়ত, আমি প্ৰায় 15 দিন আমি ইয়াত লকডাউন কৰিছিলোঁ, বহুত মানে বহুত ধৰণৰ আমাক মানে প্ৰতিক্ৰিয়া কৰিছিল 15 দিন আমি কৰিব নালাগে আমাক বেছি হৈছে, কিন্তু 15 দিন কৰাৰ পিছত কিন্তু তাৰপিছত গোঁসাইগাঁৱৰ চিটুৱেশ্যন একদম কমি গ'ল, কিন্তু সেইকাৰণে মই এটা কথা আপোনালোকক আগত ক'ব বিচাৰিছোঁ, এইবাৰ হয়তো লকডাউন আমাৰ নহওক চৰকাৰৰ নিৰ্দেশনামতে আমাৰ লকডাউনটো নহ'ব, কিন্তু তাৰ কথাটো এনেকুৱা ধৰণৰ যে আমি সকলোৱে কিন্তু এই মাস্ক পিন্ধা বা আমি যিখিনি আমাৰ মানে ক'ভিড প্ৰট'কল যিখিনি ছ'চিয়েল ডিষ্টেন্সিং হওক সেইখিনি কিন্তু আমি মানিব লাগে, আৰু আমি ব্যৱস্থাও এতিয়া গ্ৰহণ কৰিছোঁ যে যদি আমাৰ কোনোবা মানুহে মাস্ক নিপিন্ধে মানে তেখেতসকলক ফাইন লোৱা হ'ব, 1000 টকা ফাইন লোৱা হ'ব, ইতিমধ্যে এইটো কাৰ্যসূচী আৰম্ভ কৰিছে, আৰু আপোনালোকেও যদি এই কথাটো যদি অলপ প্ৰচাৰ প্ৰসাৰ কৰে যে ক'ভিড প্ৰট'কলটো মাস্কটো পিন্ধিবই লাগিব আৰু ভেকচিনেশ্যনো আমি লগালোঁ, এতিয়া আমাৰ ভেকচিনেশ্যন দিয়া প্ৰগ্ৰেমটো আমি চলাই আছোঁ, আমি আচলতে 3টা প্ৰচেছত আমি এইটো কামখিনি কৰি আছোঁ, ভেকচিনেশ্যনো দিম, এৱেৰনেছটো ক্ৰিয়েট কৰিম, আৰু যিখিনি ধৰক ইয়াত হেৰি ওলাব পজিটিভ ওলাব তেখেতসকলকো আমি চিকিৎসা কৰাৰ ব্যৱস্থা কৰিম, এই 3টা প্ৰচেছতে আমি আগবাঢ়ি গৈ আছোঁ। এইবুলি তেওঁলোকৰ কি ধৰণৰ ব্যৱস্থা হ'ব বুলি এতিয়ালৈকে এনেকুৱা কোনো এছ অ' পি অহা নাই, এতিয়ালৈকে ব্যৱস্থা কৰা হৈছে কি বাহিৰৰ পৰা অসমলৈ বা নৰ্থ ইষ্টলৈ যি মানুহবিলাক আহিব পেচেঞ্জাৰ আহিব তেওঁলোকৰ টেষ্টিং ইয়াত হ'ব, আৰু পজিটিভ যি মানুহ যদি পজিটিভ ওলায় তো ইয়াতে যি আমাৰ ক'ভিড কেয়াৰ চেণ্টাৰ যি আছে তালৈ পঠোৱা যাব, তো আমি ইয়াত যিটো আছে নিৰাপত্তাৰ কমপ্লিট এৰেঞ্জমেণ্ট কৰিম, আৰু ক'ভিড কেয়াৰ চেণ্টাৰ বা যি ক'ভিড আমাৰ কেয়াৰ চেণ্টাৰ থাকিব তাতো আমি নিৰাপত্তাৰ ব্যৱস্থা আমি সুনিশ্চিত কৰিম, আৰু ইয়াত ৰাউণ্ড দ্য ক্লক ছিকিউৰিটি আমাৰ থাকিব, যাতে কোনো ল' এণ্ড অৰ্ডাৰ হ'ব নালাগে।